3 নম্বৰ প্ৰশ্ন যে পেন্সিল কম্পাসৰ সহায় নলুৱাকৈ বৃত্ত এটা আঁকিব পাৰিবানে এইদৰে অঁকা চিত্ৰটো বৃত্ত হ'লনে নহ'ল কেনেকৈ পৰীক্ষা কৰিবা ঠিক আছে আসোঁ চাওঁ বৃত্তটো আঁকিব লাগে ঠিক আছে এইখিনিতে বৃত্ত এটা আঁকিম হাতেৰে আঁকিম বৃত্তটো ভাল হোৱা নাই ন কিছুমান ভাল ছবি অঁকা মানুহে একেবাৰে আঁকিব পাৰে কিন্তু আমি হাতেৰে বৃত্তটো আঁকিব পাৰোঁনে সম্পূৰ্ণ শুদ্ধকৈ সেইটো সুধিছে ন ঠিক আছে নহয় এইটো বৃত্ত হ'ব নোৱাৰে কাৰণ আমি ইয়াতে যদি কেন্দ্ৰপণখিনিতে বহাম এটা কেন্দ্ৰ নোহোৱাকৈ আমি নিজৰ হাতেৰে আঁকিলে নহয় কিন্তু কম্পাছৰ সহায়ত আঁকিলে এটা কেন্দ্ৰ বহাই লোৱা হয় তাৰমানে বিন্দু বহাই লোৱা হয় কেন্দ্ৰবিন্দু তাৰ পৰা আঁকিলে আমি চাৰিওফালৰ পৰা সমান পাওঁ ইয়াতে চাৰিওফালৰ পৰা সমান হোৱা নাই এতিয়া কেনেকৈ জুখিম বুলি সুধিছে সমান হৈছে নে জোখাৰ উপায়টো হৈছে আমি স্কেলডাল বহাই ল'লোঁ এইফালে শূন্যত বহাই লৈছোঁ আৰু এইফালে এইফালে বহাওঁতে 3.7 ওলাল আকৌ আনফালে চাওঁ 4.1 হ'লনে আমি দুবাৰ চালেই গম পালোঁ যে যোগ বেলেগ বেলেগ হৈছে এইফালৰ পৰা বেলেগ এইফালৰ পৰা বেলেগ বেলেগ যোগ হৈছে নে যদি কেন্দ্ৰ বিন্দুৰে কম্পাছৰ সহায়ত অঁকাহেঁতেন চাৰিওফালৰ পৰা সমান হ'লহেঁতেন গতিকে আমি কম্পাছৰ সহায়ত হে আঁকি বৃত্ত আঁকিব পাৰোঁ কম্পাছ নোহোৱাকৈ আমি বৃত্ত আঁকিব নোৱাৰোঁ শুদ্ধ নে অশুদ্ধ লিখা বৃত্তৰ কেন্দ্ৰটো বৃত্তটোৰ সোঁমাজত থাকে শুদ্ধ তেতিয়া বৃত্তটোৰ কেন্দ্ৰৰ পৰা বৃত্তটোৰ চাৰিওফালে সমান পোৱা যাব এটা বৃত্তৰ ব্যাসতকৈ তাৰ ব্যাসাৰ্ধ বেছি দীঘল অশুদ্ধ ব্যাসডালহে ব্যাসাৰ্ধতকৈ বেছি দীঘল হয় দুডাল ব্যাসাৰ্ধৰ দীৰ্ঘৰ যোগফল ব্যাসৰ দীৰ্ঘৰ সমান সত্য বা শুদ্ধ হয় কাৰণ ব্যাস ব্যাসাৰ্ধৰ দুগুণ সেইকাৰণে দুডাল ব্যাস যোগ কৰি ব্যাসাৰ্ধ যোগ কৰিলে আমি ব্যাস পাম কেন্দ্ৰটোৰ পৰা বৃত্তটোৰ প্ৰতিটো বিন্দুলৈ দূৰত্ব সমান কেন্দ্ৰটোৰ পৰা বৃত্তটোৰ প্ৰতিটো বিন্দুলৈ দূৰত্ব সমান হয় সত্য কাৰণ কেন্দ্ৰটোক নিৰ্ণয় কেন্দ্ৰটোক ধৰি আমি কম্পাছৰ সহায়ত বৃত্তটো অংকন কৰোঁ গতিকে চাৰিওফল পাহি সমানেই হ'ব আৰু মাজত পৰিব বৃত্ত এটা বৃত্তৰ আটাইবোৰ ব্যাসাৰ্ধ সমান নহয় এটা বৃত্তৰ আটাইবোৰ ব্যাসাৰ্ধ সমান নহয় অশুদ্ধ বৃত্তৰ কেন্দ্ৰৰ পৰা বৃত্ত অংকন কৰা হয় গতিকে বৃত্তৰ কেন্দ্ৰৰ পৰা গালৈ সকলোৰে ব্যাসাৰ্ধ সমান হ'ব ব্যাস এডাল ব্যাসাৰ্ধৰ দুগুণ ব্যাস এডাল ব্যাসাৰ্ধৰ দুগুণ ঠিক আছে শুদ্ধ গ আৰু ঘ একেই হৈছে ইয়াতে যোগফল বুলি কৈছে ইয়াতে দুগুণ বুলি কৈছে ন ব্যাসডাল ব্যাসাৰ্ধৰ দুগুণ হয় ব্যাসাৰ্ধৰ লগত 2 পূৰণ কৰিলে আমি ব্যাস পাম ঠিক আছে